নমস্কাৰ মোৰ অন্য এটি মিনি ব্লগলৈ আৰু আজি মই দেখাম আপোনালোকক এটা মন্দিৰ। এয়া হ'ল বালিলেচা মন্দিৰ আৰু এই মন্দিৰ ভাগ আছে নলবাৰীতে। এয়া মেইন মন্দিৰৰ কাষৰ, যিহেতুকে পূজা চলি আছিল মই মন্দিৰ ভাগৰ ভিডিঅ' নললোঁ। আৰু এইটো হৈছে মন্দিৰৰে এটা পুখুৰী। পুখুৰীটোত যে ইমান ডাঙৰ ডাঙৰ মাছ আছে, তাত চিৰা মুড়ি এইবোৰ দিয়া হয়। আৰু এয়া হৈছে মেইন মন্দিৰ ভাগ। যিহেতুকে সেইদিনা মোৰ ভাগিনীজনী অন্নপ্ৰসন্ন আছিলে, মই বেছি ভিডিঅ' শ্বুট কৰিব নোৱাৰিলোঁ। আৰু এয়া হৈছে মেইন মন্দিৰ ভাগৰেই পিছৰ পুখুৰীটো। বহিবলৈ ঠাই আছে, বিৰাট শান্ত ঠাণ্ডা আৰু বহুত নীৰৱতা। আৰু আপোনালোকে এটা বস্তু দেখাম, এয়া চাওক, এয়া হ'ল ৱাছৰুম, মানে হ'ল লেট্ৰিন বাথৰুম। দেখিবলৈ খুবেই ধুনীয়া আৰু খুবেই পৰিষ্কাৰ।